নমস্কাৰ মই বিটু স্বাগতম জনাইছো আপোনাক জ্ঞান মেন্টৰ অনলাইন ক্লাছলৈ আজি আমি শিকিম মাইক্ৰ'ছফ্ট ৱৰ্ডৰ হোম টেবৰ বেছিক কমাণ্ডবোৰৰ বিষয়ে আমি যেতিয়া মাইক্ৰ'ছফ্ট ৱৰ্ড ওপেন কৰোঁ তেতিয়া মাইক্ৰ'ছফ্ট ৱৰ্ডৰ ডিফল্ট হোম টেবটো সিলেক্ট হৈ থাকে এই হোম টেবৰ কমাণ্ডবোৰ বিভিন্ন গ্ৰুপত ডিভাইড হৈ থাকে যেনে ক্লিপবোৰ্ড ফ্ৰণ্ট পেৰাগ্ৰাফ ষ্টাইল এডিটিং আদি আজি আমি আলোচনা কৰিম হোম টেবৰ ভিতৰত থকা ফ্ৰণ্ট গ্ৰুপৰ গোটেই অপচনবোৰৰ বিষয়ে তো তেনেহলে আহক আমি আজি ভিডিওটো আৰম্ভ কৰোঁ আজি এই ক্লাছত শিকিব পাৰিব মাইক্ৰ'ছফ্ট ৱৰ্ডত ফ্ৰণ্ট বা আখৰৰ ষ্টাইল কেনেকৈ চেঞ্জ কৰিব পাৰি ফ্ৰণ্ট বা আখৰৰ সাইজ কেনেকৈ ডাঙৰ বা সৰু কৰিব পাৰি বা আখৰৰ কেনেকৈ কালাৰ চেঞ্জ কৰিব পাৰি কেনেকৈ যিকোনো এটা ৱৰ্ড আপুনি হাইলাইট কৰিব পাৰিব লগতে জানিব কেনেকৈ আখৰবোৰ বোল্ড ইটালিক আৰু আণ্ডাৰলাইন কৰিব পাৰি এইখিনিতে এটা মন কৰিবলগীয়া কথা যে ফ্ৰণ্ট গ্ৰুপৰ ভিতৰত থকা এই অপচনবোৰ ইউজ কৰিবলৈ হ'লে আমাক এটা পেৰাগ্ৰাফ লাগিব মই টাইম বচাবলৈ ইয়াতে পেৰাগ্ৰাফ টাইপ কৰি নাথাকি জাষ্ট ৰেণ্ডম ফৰ্মুলা টাইপ কৰি প্ৰেক্টিছৰ কাৰণে এটা ৰেণ্ডম পেৰাগ্ৰাফ ইনচাৰ্ট কৰিছোঁ মাইক্ৰ'ছফ্ট ৱৰ্ডত ৰেণ্ডম পেৰাগ্ৰাফ ইনচাৰ্ট কৰিবলৈ আপুনি টাইপ কৰক ইকুৱেল RAND ওপেন ব্ৰেকেট আৰু ক্লোজ ব্ৰেকেট এণ্টাৰ প্ৰেছ কৰক দেখিছে ইয়াতে এটা ৰেণ্ডম পেৰাগ্ৰাফ ইনচাৰ্ট হৈ গৈছে আৰু আজি এই ৰেণ্ডম পেৰাগ্ৰাফটোৰ দ্বাৰাই আমি ফ্ৰণ্ট গ্ৰুপৰ গোটেই অপচনখিনিত শিকিবলৈ চেষ্টা কৰিম তেনেহলে আহক দেৰি নকৰি আজি আমি ভিডিওটো আৰম্ভ কৰোঁ এই যে বক্সটো দেখিছে ইয়াক কোৱা হয় ফ্ৰণ্ট ইয়াৰ সহায়তে আপুনি ফ্ৰণ্টৰ ষ্টাইলটো সলনি কৰিব পাৰে কিন্তু এটা কথা ফ্ৰণ্টৰ ষ্টাইলটো সলনি কৰিব লগা হ'লে আপুনি পোনপ্ৰথমে আপুনি সেই ডকুমেণ্টৰ থকা ৱৰ্ডখিনিত সিলেক্ট কৰি ল'ব লাগিব মই ইয়াতে মাউছৰ দ্বাৰা সিলেক্ট কৰি লৈছোঁ বা আপুনি ইয়াতে শৰ্টকাট Ctrl+A প্ৰেছ কৰিও অল সিলেক্ট কৰিব পাৰে আৰু ইয়াতে ক্লিক কৰি আপুনি ফ্ৰণ্টৰ ষ্টাইলটো সলনি কৰিব পাৰে ইয়াৰ লগতে থকা এই সৰু বক্সটো যাৰ সহায়ত আপুনি ফ্ৰণ্টৰ সাইজ কমাব বা বঢ়াব পাৰে ফ্ৰণ্টৰ সাইজ কমোৱা বঢ়োৱা আৰু দুটা অপচন দি ৰাখিছে যেনে ইনক্ৰিজ ফ্ৰণ্ট সাইজ ইয়াতে ক্লিক কৰিলেও আপুনি ফ্ৰণ্টৰ সাইজটো বঢ়াব পাৰিব আৰু লগতে ইয়াতে এটা দিছে ডিক্ৰিজ ফ্ৰণ্ট সাইজ ইয়াতে ক্লিক কৰিলেও আপুনি ফ্ৰণ্টৰ সাইজটো কমাব পাৰিব ইয়াৰ লগতে আপোনাক আৰু এটা ইণ্টাৰেষ্টিং অপচন দিছে চেঞ্জ কেছ ধৰক আপুনি কিবা এটা ডকুমেণ্ট টাইপ কৰি আছে কিন্তু আপোনাৰ হেডিংটো হ'ব লাগিছিল কেপিটেল লেটাৰত কিন্তু আপুনি ভুলতে টাইপ কৰি পালে স্মল লেটাৰত তো তেনে ক্ষেত্ৰত আপুনি স্মল লেটাৰত থকা সেই হেডিংটো কেনেকৈ কেপিটেল লেটাৰ কৰিব তেনেকুৱা কৰিব লগা হ'লে আপুনি এই চেঞ্জ কেছ অপচনটো ইউজ কৰিব পাৰে তো আহক কেনেকৈ চেঞ্জ কেছ অপচন ইউজ কৰিব লাগে চাই লওঁ এই চেঞ্জ কেছ অপচনত আপোনাৰ এটা ড্ৰপ ডাউন লিষ্ট দিছে আৰু ইয়াতে কেইবাটাও অপচন দিয়া আছে যেনে সেন্টেন্স কেছ ইয়াৰ উদ্দেশ্য হৈছে কি প্ৰত্যেকটো সেন্টেন্সৰ ফাৰ্ষ্ট লেটাৰটো কেপিটেল লেটাৰ হ'ব আৰু বাকিখিনি স্মল লেটাৰ হ'ব নেক্সট আছে আপোনাৰ লোৱাৰ কেছ ইয়াতে ক্লিক কৰিলে আপোনাৰ গোটেই ৱৰ্ডখিনিতে আপোনাৰ স্মল লেটাৰত হ'ব আৰু ইয়াতে দিছে আপাৰ কেছ ইয়াতে ক্লিক কৰিলে আপোনাৰ গোটেই ৱৰ্ডখিনিত কেপিটেল লেটাৰত হ'ব নেক্সট দিছে আপোনাৰ কেপিটেলাইজ ইচ ৱৰ্ড ইয়াৰ উদ্দেশ্য হৈছে কি যে প্ৰত্যেকটো ৱৰ্ডৰ ফাৰ্ষ্ট লেটাৰটো কেপিটেল হ'ব আৰু নেক্সট হৈছে আপোনাৰ টগল কেছ এইটো জেনেৰেলি ইউজ নহয় আমাৰ ইয়াতে ধৰক আপুনি এই আখৰখিনিত বোল্ড কৰিব বিচাৰিছে তো তেনেহলে আপুনি এইখিনি সিলেক্ট কৰক সিলেক্ট কৰিলৈ এই বিট ক্লিক কৰক আৰু দেখিছে এইখিনি বোল্ড হৈ গৈছে আৰু এই বোল্ড কৰা শৰ্টকাট হৈছে Ctrl+B প্ৰেছ কৰি আপুনি বোল্ড কৰিব পাৰে লগতে দিছে আপোনাক এটা অপচন আই এইটো হৈছে আইটো অলপ বেকা কৰি আছে দেখিছে এইটো ইয়াৰ সহায়ত আপুনি ইটালিক কৰিব পাৰে ধৰক আপুনি আখৰখিনিত বেকা কৰিব বিচাৰিছে তো তেনেহলে আপুনি ইয়াতে এই আইত গৈ ক্লিক কৰক দেখিছে এইখিনি অলপ বেকা হৈ গৈছে আৰু এই ইটালিক কৰা শৰ্টকাট হৈছে Ctrl+I ফৰ ইটালিক যদি আপুনি এইখিনিত আণ্ডাৰলাইন কৰিব বিচাৰিছে তেনেহলে এই ইউত গৈ ক্লিক কৰক দেখিব ইয়াতে আপোনাৰ আণ্ডাৰলাইন আহি গৈছে আৰু আণ্ডাৰলাইন কৰা আপোনাৰ শৰ্টকাট হৈছে Ctrl+U প্ৰেছ কৰি আপুনি আণ্ডাৰলাইন কৰিব পাৰে এই ইউটোৰ লগত এটা আপোনাক ডাউন এৰো চিন দিয়া আছে আৰু ইয়াতে ক্লিক কৰিলে আপুনি দেখিব বিভিন্ন ধৰণৰ আণ্ডাৰলাইন ইয়াতে আছে
আৰু আপোনাৰ প্ৰয়োজন অনুসৰি আপুনি যিকোনো এটা আণ্ডাৰলাইন আপুনি ইয়াৰ পৰা ল'ব পাৰে লগতে ইয়াতে আপোনাক আৰু এটা দিছে যে আণ্ডাৰলাইন কালাৰ ইয়াতে আপুনি আণ্ডাৰলাইনৰ কালাৰো চেঞ্জ কৰিব পাৰে ইয়াক কোৱা হয় ষ্ট্ৰাইক থ্ৰু এটো সাধাৰণতে ইউজ কৰে প্ৰুফ ৰিডাৰসকলে ধৰক কিবা এখন কিতাপ টাইপ কৰি আছে আৰু তাতে এনেকুৱা এটা সেন্টেন্স আছে যেটো নেকি খলাব লাগে তো তেনে ক্ষেত্ৰত মাৰ্কিংৰ কাৰণে সেই সেন্টেন্সটো ষ্ট্ৰাইক থ্ৰু কৰা যায় আৰু সেই সেন্টেন্সটো পিছতকৈ কাৰেকচন কৰা হয় ইয়াক কোৱা হয় সাবস্ক্ৰিপ্ট এটো সাধাৰণতে সায়েন্সৰ কিছু ফৰ্মুলা টাইপ কৰিবৰ কাৰণে ব্যৱহাৰ কৰা হয় যেনে ধৰক H2O এনেকুৱা ধৰণৰ কিছুমান সায়েন্সৰ ফৰ্মুলা টাইপ কৰিবৰ কাৰণে ইয়াক ব্যৱহাৰ কৰা হয় ইয়াক কোৱা হয় টেক্সট ইফেক্ট এণ্ড টাইপোগ্ৰাফি ইয়াৰ সহায়ত আখৰৰ ষ্টাইলটো সলনি কৰিব পাৰি ইয়াক কোৱা হয় টেক্সট হাইলাইট কালাৰ ইয়াৰ সহায়ত আপুনি কোনো এটা পেৰাগ্ৰাফৰ যিকোনো এটা ৱৰ্ড বা কোনো এটা স্পেসিফিক ৱৰ্ডক আপুনি হাইলাইট কৰিব পাৰে ইয়াক কোৱা হয় ফ্ৰণ্ট কালাৰ ইয়াৰ সহায়ত আপুনি সেই ফ্ৰণ্টৰ কালাৰবোৰ সলনি কৰিব পাৰে যেনে ধৰক আপুনি ইয়াতে ক্লিক কৰক ইয়াতে এটা এৰো চিন দিয়া আছে ইয়াতে আপুনি ক্লিক কৰক বিভিন্ন ধৰণৰ কালাৰ আছে আপোনাৰ প্ৰয়োজন অনুসৰি আপোনাৰ যেনেকুৱা ধৰণৰ ৱৰ্ডত কালাৰ লাগে সেইমতে আপুনি কালাৰ কৰিব পাৰে বা ৱৰ্ডৰ কালাৰটো সলাব পাৰে হোম টেবৰ ফ্ৰণ্ট গ্ৰুপৰ আণ্ডাৰত থকা একেবাৰে শেষৰ অপশ্যনটো হৈছে এইটো ইয়াক কোৱা হয় ক্লিয়াৰ অল ফৰমেটিং আমি এতিয়ালৈকে যিমানবোৰ ফৰমেটিং কৰিলোঁ যিমানবোৰ কালাৰ দিলোঁ যিমান যি কৰিলোঁ এই গোটেইখিনিখন একবাৰতে ক্লিয়াৰ কৰিবলৈ আপুনি ইয়াতে ক্লিয়াৰ অল ফৰমেটিং ইয়াতে আপুনি ক্লিক কৰক দেখিব আপোনাৰ গোটেই হোল ফৰমেটিং আপোনাৰ ইয়াৰ পৰা নাইকিয়া হৈ গৈছে একেবাৰে শেষত আপোনাক এটা বনাছ টিপ দিওঁ যদি আপুনি বিচাৰে যে আপুনি আপোনাৰ কম্পিউটাৰত আপোনাৰ ভাল লগা ফ্ৰণ্ট আৰু স্পেচিয়েল সাইজটো আপুনি ডিফল্ট কৰিবৰ কাৰণে তেনেহলে আপুনি ইয়াতে ফ্ৰণ্ট অপচনৰ সেই এৰো চিনটো ইয়াতে ক্লিক কৰক ইয়াতে ক্লিক কৰি আপুনি এই ফ্ৰণ্ট অপচনৰ পৰা আপুনি আপোনাৰ পছন্দৰ যেটো ফ্ৰণ্ট হয় হেতু আপুনি ইয়াতে সিলেক্ট কৰক নেক্সট আপুনি ইয়াতে ৰেগুলাৰ ক্লিক কৰক আৰু আপোনাৰ সাইজটো কিমান সাইজত আপুনি ডিফল্ট কৰিব বিচাৰিছে হেতু সিলেক্ট কৰক মই যেহেতু ইয়াতে 12 সিলেক্ট কৰিছো কাৰণ মই ডিফল্ট ৰাখিব বিচাৰিছো 12 আৰু ইয়াতে সেট এজ ডিফল্টত ক্লিক কৰক আৰু ইয়াতে যেটো পপ আপ মেনু আহিছে ইয়াতে কৰক অল ডকুমেন্ট বেস অন দা নৰ্মাল টেমপ্লেট ইয়াতে ক্লিক কৰক দেখিব এতিয়া পৰা আপুনি যেতিয়া মাইক্ৰসফট ৱৰ্ড ওপেন কৰিব তেতিয়া আপোনাৰ এটো আপোনাৰ ফ্ৰণ্ট আৰু ফন্ট সাইজ ডিফল্ট হৈ থাকিব আজি ভিডিওটো ইমানতে সামৰিছো নেক্সট ভিডিওত আমি আলোচনা কৰিম মাইক্ৰসফট ৱৰ্ডৰ হোম টেবৰ আণ্ডাৰত থকা পেৰাগ্ৰাফ গ্ৰুপৰ ভিতৰৰ গোটেই অপচনবোৰৰ বিষয়ে তো তেনেহলে আজিলৈ বাই বাই পুনৰ লগ পাম নতুন এটি ভিডিঅ ধন্যবাদ